হে গাইজ নমস্কাৰ ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আলোচনা কৰিম যে আমাৰ কামাণ্ডোৰ যোনখিনি দুহেজাৰ চাৰিশ পঞ্চাছটা পথ এতিয়া ৰিজাল্টটোৰ কাৰণে আমি সকলোৱে অপেক্ষা কৰি আছোঁহে নাই খালী এটা মনত প্ৰশ্ন সকলো ল'ৰা ছোৱালী যে এটা প'ষ্টৰ এগেইনষ্টত কেইজনকৈ কম্পিটিশ্যন হ'ব চোৱা বন্ধু বান্ধৱীসকল যোৱাকালি এ চাই কাট অফ কাট অফ মাৰ্ক মাৰিছিলে এ বি কামাণ্ডোখিনিৰ কাৰণে তাত প'ষ্ট আছিলে এছাইখিনিত তিনিশ বিছটা ঠিক আছে তিনিশ বিছটা আছিলে কিন্তু চাইক'মেট্ৰিক টেষ্টৰ কাৰণে মাতিছে ছশ চৌৱাল্লিছটা মানে এটা প'ষ্টৰ এগেইনষ্টত তাৰমানে দুটাকৈ হ'ব কম এটাকৈ হ'ব কম্পিট দুটাকৈ হ'ব কম্পিটিশ্যন ঠিক আছে ওৱান এইচ টু টু ধৰি লৈ হ'ব সেই হিচাপে চালে মানে আমাৰো মানে তেনেকুৱাই হ'ব কিয়নো আমাৰ আমাৰ ল'ৰাখিনিৰ কাৰণে প'ষ্ট আছিলে বাইছশ বিছটা ঠিক আছে ছোৱালীৰ কাৰণে ওৱান এইটি আৰু নাৰ্ছিঙৰ কাৰণে আছিলে পঞ্চাছটা পদ সেই হিচাপে চালে মানে আমাৰ ল'ৰাখিনিৰ কাৰণে আমাৰ আমি যদি আমি চাওঁ সেই হিচাপে এ এছ আইখিনিৰ ফালৰ পৰা যদি আমি তেনেকৈ মিলাই কিনি চালে মানে চাৰে চাৰি হেজাৰ ধৰি থোৱা ঠিক আছে মানে দুহেজাৰ পাঁচশ ল'ৰা ছোৱালী ওৱান এইক্স টু টুকৈ হ'ব আমাৰো মানে দুহেজাৰ পাঁচশ ল'ৰা ছোৱালী বেছি মাতিছে মানে কামাণ্ডোখিনিৰ কাৰণে দুহেজাৰ চাৰিশ পঞ্চাছটা পদৰ তেনেকুৱাকৈ হ'ব কম্পিটিশ্যন আৰু কেইজনমানে সুধি আছিলে যে একেটা চেণ্টাৰত আমাৰ চাইক'মেটিক টেষ্টটো হৈছিল চোৱা বনিবা মানে আমাৰ আঠটা চেণ্টাৰত হৈছিল চাইক'মেটিক টেষ্টটো ঠিক আছে সেইবাবে মানে এই ভিডিঅ'টো বনাইছোঁ যে সকলো ল'ৰা ছোৱালীয়ে কনফিউজনখিনি দূৰ হৈ যায় যাতে সকলোৱে গম পায় কথাখিনি তোমালোকে ভাবিছোৱা যে যদি এচ আইখিনিক যদি তিনিশ বিছটা পষ্ট আছে তাত যদি ছশ চৌৰাল্লিছজনকৈ যদি চাইক'মেনিক টেষ্টৰ কাৰণে মাতে তেনেকৈ আমাৰো এইখিনিতো একেই কামাণ্ডো ন সেইখিনি এচ আই কামাণ্ডো এইখিনি এ পি কামাণ্ডো একেই কামাণ্ডো কামাণ্ডো কামাণ্ডুৱেই হয় নাই সেইফালৰ পৰা যদি চালে মানে মানে আমাৰ দুহেজাৰ চাৰিশ পঞ্চাছটা পদত যোনখিনি পদ ওলাইছিল সেই পদখিনি মানে ধৰি থোৱা তোমালোকে সকলোৱে চাৰে চাৰি হেজাৰ চাৰে চাৰি হাজাৰ ল'ৰা আৰু এটা প'ষ্টৰ ধৰি লওক দুটাকৈ কম্পিটিশ্যন হ'ব ঠিক আছে এইখিনি স্পষ্ট কয় হাণ্ড্ৰেড পাৰ্চেণ্ট এনেকুৱাই হ'ব আৰু ইমান বেছিকৈ ল'ৰা মতা নাই কিয়নো বেছি ল'ৰা যদি মাতি দিয়ে সিহঁতৰ দিগদাৰ হ'ব ন সিহঁতৰ বাছনি কৰিবৰ কাৰণে মানে এটা প'ষ্টৰ এগেইনষ্টত দুটাকৈ কম্পিটিশ্যন হ'ব ওৱান ওৱান ইজ টু টু ঠিক আছে এইটো আছিল বন্ধু বান্ধৱীসকল মই আপোনালোকলৈ শ্বেয়াৰ কৰিলোঁ ৰাতিপুৱাতে আজি ভিডিঅ'টো কেনেকুৱা ধৰণৰ কি কথা সকলো ইনফৰ্মেশ্যন জনালোঁ আৰু অতি সোনকালে ৰিজাল্টখিনি ঘোষণা কৰিব আৰু কেইদিনমান অপেক্ষা কৰিব লাগিব যোৱালি ল'ৰা লিষ্ট এখন মাৰিলেই এছ আই কামাণ্ডৰ কাৰণে খালি আমাৰ ৰিজাল্টটোৰ কাৰণে ৰৈ আছোঁ আমি সকলোৱে এই চাৰি হাজাৰ পাঁচশ ল'ৰা ছোৱালীৰ মাজত কম্পিটিশ্যন হ'ব কামাণ্ডোখিনি দুহেজাৰ চাৰিশ পঞ্চাছটা পদৰ ঠিক আছে অঁ দুহেজাৰ চাৰিশ পঞ্চাছটা পদ ওলাইছিল ল'ৰাৰ কাৰণে দুহেজাৰ বিছটা পদ ধৰি লওঁ অঁ বাইছশ বিছটা পদ সেইখিনি কম্পিটিশ্যন হ'ব তেনেকৈ ইমান টেনশ্যন ল'বলগীয়া নাই এটা প'ষ্ট এগেইনষ্টত ওৱান দুটাকৈ কম্পিটিশ্যন হ'ব লাখ ভাল হ'লে পাই যাবা সকলোৱে ঠিক আছে এতিয়া ভগৱানৰ ওপৰত ভৰসা কাৰ ভাগ্যত কি আছে কোনে জানে হয় নাই আৰু চাকমেটিক টেষ্ট কোনে কোনে কেনেকুৱা হ'ল জনাবা নিজৰ নিজৰ তলৰ ফালৰ পৰা আৰু ইমান টেনশ্যন ল'বলগীয়া নাই ঠিক আছে বেছি টেনশ্যন লৈ থাকিলে মানে বেয়া আৰু কেইদিনমান আপেক্ষা কৰা সকলোৱে এইজাল আহিয়ে যে অতি সোনকালে ভিডিঅ'টো শ্বেয়াৰ কৰিব সকলো বন্ধু বান্ধৱীলৈ ঠিক আছে বন্ধু বান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমান এটা সামৰণি মাৰিছোঁ জয়া অসম জয় অসম পুলিচ জয় কামাণ্ডো